जय हिंद स्टूडेंट्स, आज भिडिओ क्लास सिक्सर अखमियार चतुर्थ पाठ चाम जार नाम तो आसे बिहु आदरणी। हाँ, आज इयारे क्वेश्चन सेट चाम, बट बिफोर स्टार्टिंग द क्लास वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। सो लेट्स स्टार्ट द क्लास विद द फर्स्ट क्वेश्चन। गति के प्रथम और द्वितीय निजे चाह अपना तृतीय चावी। हाँ, चराइर बहुत थका शब्द समूह अर्थ शब्द सम्भार अभिधान चाय शिकी ला। ठीक है, प्रथम तो आसे आम चटाय। चटाई तो कि बुझा चत माहक न चत माहक सम्बोधन करी मता नाम। ओके, तार नेक्स्ट तो आसे आमार थेरेजू। थेरेजू तो कि बस्तु काशी दरिया। ओके, काशी दरिया पातेरे एविध ऊख गस आरु तार फल। तार फल ताके आमी कि बुलि कौ थेरेजू बुलि कौ। आउला तो कि हब आगशाली। ओके, कि हब आगशाली। तार पिछत आसे आमार बरम थुरी नहय बा बरम थुरी। एटु आमी कि बुलि कौ मियार थुरी बुर सुबाय ছোৱালীবোৰে উঠ ৰঙীন কৰা দেখা যায়। উঠ ৰঙীন হৈ যায় হয়নে, সেইটো আমি কি বুলি কওঁ বৰম থুৰি। হাঁ, তাৰ নেক্সট হ'ব বাহত চাত। তাক মানে কি হ'ব শলা। ঠিক আছে, তাৰ নেক্সট হ'ব সুগৰ। সুগৰ মানে পৰিষ্কাৰ। অ'কে, পৰিষ্কাৰ, পৰিষ্কাৰটো এনেকৈ দিব। তাৰ নেক্সট হ'ব আঁচু। আঁচুটো কি হ'ব আমাৰ কাপোৰত ফুল তুলিবলৈ বুলোৱা সূতা। অ'কে, বুলোৱা সূতা, সূতাটোক আমি কি বুলি কওঁ আঁচু। नेक्स्ट आसे भमका। भमका तो कि बस्तु डांगर आरु उज्जवल। तार पिछत आसे आमार रसंगा। रसंगा तो कि बस्तु आमार रंग संगिया। हाँ, फुला तो कि टान आवरण। आरु हाल तो कि हब कापुर बुबले व्यवहार करा एबिध यंत्र बा हजुली। हाल तो जाने आपनलोके आमार अखमत ए हालेदि कापुर सापुर बुआ हय ना। नेक्स्ट आसे आमार दिहा। दिहा माने कि जुगान होना। ओके, नेक्स्ट क्वेश्चन तो साबो आमार साई नम्बर तो उत्तर दिया। চতাই বুলি কবি কাক কৈছে। তো চতাই বুলি কবিয়ে চত মাহক কৈছে। কাক কৈছে, চত মাহক। হাঁ, নেক্সট কুৱেশ্যনটো আছে কবিতাটিত জেতুকা। কবিতাটিত জেতুকা থেৰেজুৰ লগতে আৰু কি অনাৰ কথা কোৱা হৈছে। চ' কবিতাটিত জেতুকা থেৰেজুৰ লগত আৰু কি আছে নহয় কি জেগাত কি দিব আমাৰ বৰম মথুৰী। অ'কে, বৰম মথুৰীৰ অনাৰ কথা কোৱা হৈছে। ओके, बड़ मथुरी अनार कथा कवा धुनिया के लिख और स्पेलिंग मिस्टेक्स नक। हाँ, नेक्स्ट क्वेश्चन तो चाह माखियती और तरार पघारे कि जुरी पलवार कथा कवा गति के माखियती और तरार पघारे आउला जुरी कि जुरी आउला जुरी पलवार कथा कवा। ठीक है, नेक्स्ट क्वेश्चन तो चाह बाहत सात किहेरे होजाले नहय। तो बाहत सात हालधी ठेकेरा बैंगेनाय होजाले। ठीक है, बाहत माने सात किहेरे होजाले कि दि माने होजाइसिल। तो एटु कि हब हालधी ठेकेरा आरु बैंगेनाय। ओके, हेनेके होजाले। नेक्स्ट क्वेश्चन साबो आपनलोके बाय खुपा लई। हाँ, बुली कि फुल आनिले नहय। बाय खुपा लई बुली कि फुल आनिले। सो आमार उत्तरटो हब बाय खुपा लई बुली रसंगा कपोर। ओके, रसंगा कपोर। गति के आमार बाए खुपा लई बुली रसंगा कपो। कपो फुल जे होय तारे कथा कैसे। सो रसंगा कपोर फुल आनिले। कपो फुल बुली दियो पारे नाइबा कपोर फुल। ठीक आसे, आनिले। ओके, कविये सताय कि बुली काबो करिसे। ठीक आसे, कविये सताय कि बुली काबो करिसे। তো কবিয়ে ছটাইক রঙালীক আদৰি আনিবলৈ কাবৌ কৰিছে। ঠিক আছে, রঙালীক আদৰি আনিবলৈ কাবৌ কৰিছে। নেক্সট কুৱেশ্যনটো চাব পাঁচ নম্বৰটো কবিতাটিৰ কথাখিনি তোমাৰ কথাৰে লিখা। তো কবিতাটোত কবিয়ে চত মাহৰ আগমনৰ লগে লগে এইটো আমাৰ লগে লগে ঢোল। ঠিক আছে, আগমনৰ লগে লগে ঢোল পেঁপা বজাই ৰঙালী বিহুক আনিবলৈ কৈছে। পদূলিৰ মুখত বাট চাই থাকিম। হয়নে, পদূলি মুখত কি হ'ম আমি বাটটো চাই থাকিম। তো জেতুকা থেৰেজু বৰ মথুৰি সকলো আনিলোঁ। ঠিক আছে, সকলো আনিলোঁ, এইটো আনিলোঁ বুলি দিব। তাৰমানে এতিয়া ইয়াতে কবিতাটোত কবিয়ে নিজৰ কথা কৈ আছে যে মই এনেকৈ কৰিম, বুজি পাইছে। গতিকে সেনেকৈ উত্তৰটো মই দি আছোঁ যে এইটো থাকিম মানে মই থাকিম সেনেকৈ। হাঁ, সেনেকৈ উত্তৰটো দি আছোঁ মই। তো পদূলি মুখত বাট চাই থাকিম। ঠিক আছে, জেতুকা থেৰেজু বৰ মথুৰী সকলো আনিম, সকলো আনিলোঁ। ঠিক আছে, সকলোখিনি বস্তু মই আনিলোঁ। ঠিক আছে, তাৰে পিছত
माखियती नहय माखियती पाते सरार पघारे ठीक आसे माखियती पाते सरार पाते तरार पघारे आउला माने आग सुताल जुरी पेलुवार कथा कइसे ठीक आसे बाहर साथ हालदी थेके आनी हजाले ठीक आसे एते आपनलोके हजाले एते आपनलोके एतु ढोल बुली दिबो ठीक आसे ढाल नहय ढोल गतिके এইটো অলপ টেকনিশিয়ান মিষ্টেক হয় প্ৰিণ্টিঙত অলপ ভুলি যায় ঠিক আছে গতিকে অলপ টেকনিশিয়ান মিষ্টেক হৈছে টাইপিঙত অ'কে চ' আপোনালোকে মই এনেই ঠিক কৰি দিম য'ত য'ত আপোনালোকে চাই যে আপোনালোকেও ঠিক কৰি দিব যদি মোৰ ক'ৰবাত এৰা যায় অ'কে চ' ঢোল টোকা পেঁপা পৰিষ্কাৰ কৰিলে অ'কে এইবিলাক চব চাফা কৰিলে ঠিক আছে পৰিষ্কাৰ কৰিলে বাট চোতাল শাৰী পৰিষ্কাৰ কৰিলে তাৰমানে আমি তেতিয়া কি কৰোঁ বাট চব চাফা কৰি দিওঁ ঘমকা ফুলিয়া গামোচা এইটো গামোচা আয়ে শালৰ পৰা কাটিলে ঠিক আছে গতিকে বায়ে তাৰে পিছত লিখিব বায়ে খোপা লৈ বুলি ৰসঙা কপৌ ফুল আনি থলে ঠিক আছে ৰসঙা কপৌ ফুল আনি থলে বহল পাতে নাহাৰৰ অ'কে ইয়াতে চাব আপোনালোকে কপৌৰ ফুল আছে ন কপৌ ফুল বুলি দিব ৰটো গুচাই দিব ঠিক আছে কপৌৰ ফুল বা কপৌ কপৌটো বেছি ভাল হ'ব কপৌ ফুল আনিলে ইয়াতে এনেকৈ ঠিক কৰি দিব আৰু ইয়াতে সেনেকৈ এইটো চাব ইয়াতে কপৌ ফুল বুলি দিছোঁ মই ঠিক আছে চ' বায়ে খোপা লৈ বুলি ৰসঙা কপৌ ফুল আনি থলে ঠিক আছে বহল পাতে নাহৰৰ ডাল পিতাই আনি থলেত ঠিক আছে গতিকে বহল পাতে নাহৰৰ ডাল পিতাই আনি থলেত খুৰীয়ে মজিয়াত তিল গুড় দিহা লৈ দিহা হৈ দিহা এইটো খোলা বুলি দিব দেই এইটো খোলা খাৰা নহয় ঠিক আছে গুড় দিহা হৈ খোলা পাতিলে তাৰমানে খোলাকৈ পাতি দিছে ঠিক আছে কোনে খুৰিয়ে আইতাই আইতাই এইটো আইতা বুলি দিব আইতাই থাপনাৰ আগ অ'কে থাপনাৰ আগ সুন্দৰকৈ সুন্দৰকৈ মচি থৈছে ঠিক আছে মচি থৈছে শতায়েক এইটো যদি শতায়েক আছে শতায়েক শতায়েক নৰ বলৈ কৈছে কি বুলি কৈছে শতায়েক নৰ বলৈ কৈছে হা নৰ বলৈ কৈছে কাব কৰি কৈছে ৰঙালীক সোনকালে আনিবলৈ ঠিক আছে ৰঙালীক সোনকালে আনিবলৈ কাৰণে কৈছে কাক কৈছে কাব কৰি কৈছে নহয় শতায়েক নৰবলৈ কৈছে কাবৈ কাব কৰি কৈছে ৰঙালীক সোনকালে আনিবলৈ ঠিক আছে সেনেকৈ ধুনীয়াকৈ লিখিব আপোনালোকে ঠিক আছে তাই নেক্সট কুৱেশ্যনটো চাব আপোনালোকে বাক্য ৰচনা কৰা এইটো হৈছে আমাৰ নিজৰ কথাৰে লিখিব দিছিল গতিকে এইটো এনেকৈ মই দি দিছোঁ হা কবিতাটো কবিতা গোটেইখিনি ধুনীয়াকৈ এক পেজত দি দিছোঁ আপোনালোকে ধুনীয়াকৈ লিখিব বস্তুটো অলপ দীঘল হৈছে কিন্তু এইখিনি লিখিবই লাগিব নহ'লে আপোনালোকে মাৰ্কছ নাপাব আৰু যেতিয়া লিখিব নহয় স্পেলিংছবিলাক ভুল নকৰিব ঠিক আছে এতিয়া নেক্সট চাওঁ আমি বাক্য ৰচনা কৰা জেতুকা ৰঙালী বিহুৰ সময়ত ছোৱালীবোৰে হাতত কি লগাইনো জেতুকা ওলাই না তাৰে পিছত ভমকা ভমকাটো কি হ'ব ৰহিমলাই গামোচাখনত ভমকা ফুল বাচিছে ঠিক আছে তাৰে পিছত আঁচু আঁচুটো কি হ'ব ৰেখাই শালৰ গামোচাখনত আঁচুৰ ভমকা ফুল দি কাটিলে ঠিক আছে তাৰে পিছত চাব শাল ৰহিলাই এইবোৰ হা শালত গামোচা লগাইছে অ'কে তাৰে পিছত দিহা আনৰ ভাল দিহাবোৰ মন দি শুনিব লাগে অ'কে এইখিনি হৈছে বাক্য ৰচনা কৰা ধুনীয়াকৈ লিখিব ঠিক আছে নেক্সট কুৱেশ্যনটো চাব লিংগ নিৰ্ণয় কৰি তালিকা পূৰ কৰা চ' এইবিলাক দিয়া আছে লিংগ নিৰ্ণয় কৰিব দিছে ইয়াতে পুং লিংগটো কোনটো হ'ব পিতা হ'ব ককাই হ'ব জোঁৱাই হ'ব এইবিলাক পুং লিংগ হ'ব হা আৰু শ্ৰীলিংগ কোনকেইটা হ'ব খুৰী আইতা বাইদেউ শাহু ননন্দ অ'কে এইকেইটা হ'ব আমাৰ শ্ৰীলিংগ খুৰী আইতা বাইদেউ শাহু আৰু ননন্দ ঠিক আছে নেক্সট চাব শব্দবোৰ বহু বচনত প্ৰকাশ কৰা বহু বচনত প্ৰকাশ কৰিব দিছে গতিকে ককাই ককাইটো কি হ'ব ককাইহঁত ঠিক আছে ককাইটো কি হ'ব ককাইহঁত ঠিক আছে তাৰে পিছত গামোচা গামোচাটো কি হ'ব গামোচাবোৰ অ'কে আপোনালোকে ধুনীয়াকৈ লিখিব কেনেকৈ দিব এনেকৈ ককাই বুলি দিব ককাইটো তাৰপিছত এনেকৈ দিব ককাইহঁত এনেকৈ দিব বুজি পাইছেনে মই যদি একে লাইনেকৈ দি দিছোঁ আপোনালোকে সেনেকৈ নিলিখিব তাৰে পিছত গামোচা আছে হয়নে ত' গামোচাটো সেনেকৈ লিখিব গামোচাবোৰ ঠিক আছে গামোচাটো গামোচাবোৰ তাৰপিছত মানুহ মানুহটো কি হ'ব মানুহটো মানুহবিলাক ঠিক আছে মানুহটো কি হ'ব মানুহবিলাক তাৰপিছত পিঠা পিঠাটো কি হ'ব
পিঠাবোৰ, অকে? সো পিঠাটো কি হ'ব? পিঠাবোৰ, অকে? বাইদেউ, বাইদেউহঁত, ঠিক আছে? বাইদেউটো কি হ'ব? বাইদেউহঁত, এনেকৈ লিখিব। এনেকৈ আপোনালোকে বহুবচনটো লিখিব, হা? ধুনীয়াকৈ ইয়াত আগতে এইটো লিখিব, তাৰপিছত এইটো লিখিব, তাৰপিছত আকৌ এইটো এনেকৈ দিব। এক নম্বৰ, দুই নম্বৰ, তিনি, চাৰি আৰু পাঁচ। এতিয়া নেক্সট, নেক্সট আমাৰ অৰ্থ প্ৰকাশ হোৱাকৈ, হা, তলৰ শব্দবোৰৰ বাক্য সজা, বাক্যটো সজাব দিছে, বাক্য সাজা, ঠিক আছে? টকা, টকাটো কি হ'ব? ৰামে 8 লাখ টকা দি গাড়ীখন কিনিলে, অ'কে? টকা, আকৌ টকা আছে, ত' গতিকে টকা মানে এটাতো পইচাও হয়, হয়নে? আৰু টকা মানে আৰু এটা হয়, এইটো কাৰণে মই এইটো এটা বাক্যটো দিছোঁ, চাব হা। ৰহিমে হুঁচৰি গাবলৈ ঢোল, টকা, পেঁপা যোগাৰ কৰিছে। তাৰমানে ইয়াতে টকাটো বেলেগ বস্তু আহি গ'ল, শব্দটো একেই, কিন্তু বেলেগ শব্দ হ'লে নহ'ল, মিনিংটো বেলেগ হ'লে নহ'ল। শব্দটো একেই আছে, ইয়াতে টকা আছে, ইয়াতে টকা আছে, কিন্তু ইহঁতৰ মিনিংটো বেলেগ হৈছে। ইয়াতে টকাটো পইচাৰ কথা কৈছে, আৰু ইয়াতে আমাৰ ঢোল ঢোল টকা যে বস্তুবিলাক আহে তাৰে কথা কৈছে। ত' ৰহিমে হুঁচৰি গাবলৈ ঢোল, টকা, পেঁপা যোগাৰ কৰিলে, ঠিক আছে? তাৰপিছত চাব বাট, বাটটো কি বুলি দিম? ৰহিমলাই চোতাল বাট সাৰি গধূলি প্ৰাৰ্থনা কৰিবলৈ গ'ল, হা? আৰু থাল, ঠিক আছে? বাটটো যে আছে, আমাৰ বাটটোৰ সেনেকৈ দুটা আছে, এটা বাট আৰু এটা বাট আছে, হয়নে? ত' ইয়াতে মোৰ জাগাটো নাই, তথাপিও মই এটা দি দিওঁ। ইয়াতে বাট বুলি দিছোঁ মই, আৰু এটা বাট বুলি দিওঁ, বত আকাৰ ত, অ'কে? বাট, বাটটো কি হ'ব? বৰালি মাছ, ঠিক আছে? ইয়াতে মই এটা চেণ্টেঞ্চ দি দিওঁ, বৰালি মাছ আৰু আৰু কোমোৰা, হা, কোমোৰা, এইটো কোমোৰা দিব, ঠিক আছে? বৰালি মাছ আৰু কোমোৰা খালে, তাৰমানে এই দুটা বস্তু খালে, মাৰ, এই যে মাৰ, মাৰ কথা কৈছে, মাৰ গাত, ঠিক আছে, মাৰ গাত বাট, বাট ওলাই যায়, তাৰমানে বুজি পাইছেনে? এইটো হ'ল বাট, হা, ওলাই যায়, গতিকে এইটো বাটৰ কথা হ'ল, এইটো বাট, আৰু এইটো চাব, এইটো বাট মানে ৰাস্তা, পথৰ কথা কৈছে। ত' ৰহিমলাই চোতাল বাট সাৰি গধূলি প্ৰাৰ্থনা কৰিবলৈ গ'ল, এইটো ৰাস্তাৰ কথা কৈছে, আৰু এইটো বাট মানে গাত যে বাট লাগি গৈছে, এইটো কথা কৈছে, বুজি পাইছেনে? নেক্সট চাব থাল, গতিকে থালৰ চাব, শাহুৱেকে নতুন কইনাক, হা, আদৰিবলৈ ধূপ ধূনাৰে সতে থালখন লৈ গ'ল, ঠিক আছে? থাল, এইটো থাল হৈছে, থালটো বুজি পাইছে? শাহুৱেকে নতুন কইনা, নতুন কইনা আহিলে কি কৰে? আদৰিবলৈ কি কৰে? ধূপ ধূনাৰে সৈতে থালখন লৈ গ'ল, অ'কে? এইটো হ'ল এটা থাল আৰু এটা থাল, থাল আছে এইটো শব্দ, ত' গতিকে থালটো চাব, আমডালৰ থাল ঠেঙুলিবোৰ, হা, লপকৈ বাঢ়িছে, নহয়, লপকৈ বাঢ়িছে, এইটো হ'ল থাল, এইটো বেলেগ থাল, হয়নে? নেক্সট চাব, নেক্সট চাব জুৰি, জুৰিটো আকৌ চাব, আমাৰ গাঁৱত এটা জুৰি আছে, ঠিক আছে? আৰু এটা জুৰিটো চাব, সৰু, এইটো সৰু এনেকৈ দিব, সৰু কোঠাটোত, হা, যেনে তেনে সকলোবিলাক বস্তু জুৰিছে, বুজি পাইছেনে? তাৰমানে জুৰিটো কেনেকৈ আমি লিখিব পাৰোঁ, দুটা দুটা শব্দ, এটাই শব্দ কিন্তু দুটা মিনিং বুজাইছে, হয়নে? চেমে থাল আৰু থাল, বাট আৰু বাট, নহয়, টকা টকা, বুজি পাইছেনে? নেক্সট কুৱেশ্যন 10 নম্বৰটো চাব, ৰচনাৰ আৰিত বিহুৰ বিষয়ে 10টা বাক্য সাজা, মানে বিহুৰ ওপৰত 10টা বাক্য লিখিব দিছে। চ' বিহু আমাৰ জাতীয় উৎসৱ, আমি চবেই জানো, বিহু বুলি ক'লে ডেকা, বুঢ়া, জীয়ৰী, বোৱাৰী আদিৰ মনত অপাৰ আনন্দ, চবৰে মনত আনন্দ থাকে। বিহু আমাৰ 3টা, বহাগ বিহু, ৰঙালী, কাতি বিহু মানে কঙালী, আৰু মাঘৰ বিহু মানে ভোগালী, নহয়? চ'ত মাহৰ সংক্ৰান্তিৰ দিনা গৰু বিহু বুলি কোৱা হয়, ঠিক আছে? সেইদিনা গৰুক মাহ হালধিয়ে গা ধুৱাই লওঁ, ঠিক আছে? লাও বেঙেনা আদি গৰুৰ গালৈ মাৰি দিয়া হয়, অ'কে? তাৰপিছৰ দিনা মানুহৰ বিহু, সেইদিনা মানুহ মাহ, সেইদিনা তাৰমানে তাৰ পিছৰ দিনা, তাৰ নেক্সট ডে মানুহৰ কথা কৈছে, মানুহ বিহু নহয়, মানুহৰ বিহু, সেইদিনা তাৰ আগদিনাতো গৰু বিহু আছিল, তাৰ নেক্সট ডে মানুহ বিহু, আৰু সেইদিনা মানুহে কি কৰে? মাহ হালধিয়ে গা ধুৱে, নহয়, গা ধুওঁতে কি দিয়ে? মাহ হালধি দি এইবিলাক গা ধুৱে, ঠিক আছে? বহাগ বিহুত সন্ধিয়া সময়ত হুঁচৰি গায়, হয়নে? আৰু ইঘৰে সিঘৰত চাহ জলপান খাবলৈ যায়, তাৰমানে এটা আনটোৰ ঘৰত কি কৰিব যায়? চাহ জলপান খাবলৈ যায়, ঠিক আছে? বহাগ বিহু সন্ধিয়া সময়ত। কাতি বিহুত কি হয়? ৰাতি তুলসীৰ তলত চাকি বন্তি দি নাম গায়, আৰু কাতি বিহুত কি হয়? তুলসী গছৰ তলত কি কৰা হয়?
নাম গোৱা হয়। হাঁ, মাঘ বিহুৰ দিনা সকলোৱে ৰাতিপুৱা গা ধুই মেজি জ্বলায়। আৰু মাঘ বিহুৰ সময়ত কি হয়, মেজি জ্বলায় চবেই, হয়নে? আৰু ৰাতি সকলোৱে ভেলা ঘৰত ভোজ ভাত খায়, আৰু ৰাতি তাতে কি কৰিব, খানা খাব। ঠিক আছে, এইটো হৈছে আমাৰ বিহুৰ বিষয়ে। নেক্সট কুৱেশ্যনটো আছে, তোমালোকৰ অঞ্চলত ৰঙালী বিহু কেনেদৰে উদযাপন কৰা হয়? ঠিক আছে, উদযাপন কৰা হয়, এইটো উদযাপনটো এনেকৈ দিব, উদযাপন কৰা হয় লিখা। তোমালোকৰ অঞ্চলত ৰঙালী বিহু কেনেদৰে উদযাপন কৰা হয় লিখা, নহয়? তো আমাৰ অঞ্চলত ৰঙালী বিহু খুব হাঁ আনন্দ আৰু উৎসাহেৰে হাঁ উদযাপন কৰা হয়। ঠিক আছে, আমাৰ অঞ্চলত ৰঙালী বিহুত প্ৰথম দিনা গৰু বিহু, নহয়, উদযাপন কৰা হয়। ঠিক আছে, গতিকে এইটো আপোনালোকে দিব। তো আমাৰ অঞ্চলত ৰঙালী বিহু খুব আনন্দ, হয়নে, খুব আনন্দ আৰু উৎসাহেৰে উদযাপন কৰা হয়, উদযাপন। ঠিক আছে, উদযাপন কৰা হয় আমাৰ অঞ্চলত ৰঙালী বিহুত প্ৰথম দিনা গৰু বিহু উদযাপন কৰা হয়। সেইদিনা এইটো দাড়ি দিব, সেইদিনা গৰুক মাহ হালধিৰে গা ধোৱা হয়। ঠিক আছে, গা ধোৱা হয়। পিছদিনা মানুহ বিহু থাকে, হয়নে, পিছদিনা মানুহ বিহু, সেইদিনা মানুহে মাহ হালধিৰে গা ধুৱে। ঠিক আছে, তাৰ আগদিনাতো গৰুক মাহ হালধিৰে গা ধোৱা হয়। ঠিক আছে, তাৰ নেক্সট ডে কি কৰা হয়, মানুহ বিহুৰ দিনা মানুহবিলাকে কি কৰে, মাহ হালধিৰে গা ধুৱে। অ'কে, আৰু দিছোঁ নহয়, গতিকে দাড়ি নালাগে ইয়াতে হাঁ। আৰু ডেকা গাভৰু হাঁ সকলোৱে, ডেকা গাভৰু সকলোৱে হুঁচৰি গায়, নহয়, হুঁচৰি গায়। আৰু এই বিহু 7 দিন পালন কৰা হয়। এই বিহুটো আমাৰ 7 দিনৰ কাৰণে পালন কৰা হয়, ৰঙালী বিহু। ঠিক আছে, তাৰপিছত চাব নেক্সট কুৱেশ্যনটো আছে, আমাৰ দলত আলোচনা কৰি বস্তুকেইপদৰে আমি কি কি পঢ়ো কৰোঁ লিখা, তাৰমানে এই বস্তুবিলাক যে আছে আমি ইয়াৰে পৰা কি কি কৰোঁ সেইটো লিখিব দিছে। তো জেতুকা পাত এইটো আমি কি কৰোঁ, হাতত বুলাই লওঁ, হয়নে? তাৰপিছত বৰম থুৰি, এইটো দি আমি কি কৰোঁ, ইয়াৰ থুৰিবোৰ চুবাই ছোৱালীবোৰে ওঠ ৰঙীন কৰে, হয়নে? খালে এইটো কি হৈ যায়, ছোৱালীকেইটা ওঠটো ৰঙীন হৈ যায়, নহয়? তাৰপিছত পঘা, পঘাটো কি, গৰু বন্ধা, হয়নে, গৰু যে বান্ধা সেইটো কি বুলি কয়, পঘা। কপৌফুল, কপৌফুলটো কি, বহাগ বিহুত ছোৱালীবোৰে খোপাত বুলাই লয়, নহয়, খোপাত কি কি বুলাই লয়, কপৌফুল, হয়নে? তাৰপিছত আছে কি, বিহুৱান, হয়নে, এইখনেৰে মান্যৱান ব্যক্তিক সম্বোধন জনায়। বিহুৱান মানে কি, মাখিয়তি, এই গছৰ পাতেৰে গৰু বিহুৰ দিনা আওলা বনায় আৰু গৰুক কোবোৱা হয়। ঠিক আছে, নেক্সট চাব, তলত উল্লেখ কৰা বাদ্যসমূহৰ কেইবিধ আমাৰ বাদ্য বিহুগীত বা বিহু নাচত ব্যৱহাৰ কৰা হয়, চ' দলত আলোচনা কৰা। তাতে আমাৰ কি কি আহিব, পেঁপা, গগনা, খোল, তাল আৰু কি, সুতুলি। ঠিক আছে, গতিকে আমাৰ এইটো ভিডিঅ'ৰ আজি লাষ্ট কুৱেশ্যন আছে। যদি ভিডিঅ'টো ভাল পাইছে তে লাইক বাটন প্ৰেছ কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।